পুৱতি তৰা ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিচডৰ প্ৰম' বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ ধাৰাবাহিকখন হ'বলৈ গৈ আছে বহুত বেছি ইণ্টাৰেষ্টিং বলকচোন চাওঁ আজিৰ প্ৰমত কি দেখিবলৈ পাইছোঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ মণীষাই অনুক কৈ আছিল অনুভূতি এই বেগটোত চাগে অনিমেষৰে কাপোৰবোৰ আছে নহয় জানো তেতিয়া আমি দেখিবলৈ পাইছোঁ অনুোৱে আচৰিত হৈ পৰিছিলে কাৰণ মণীষাই কেনেকৈ গম পালে তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ এজনী নতুন ছোৱালী ওলাইছে আৰু তেখেতৰ নাম হ'ল প্ৰিয়ম প্ৰিয়মে ফোনত কৈ আছিল মই তোক পাঁচ মিনিট বুলি কৈছিলোঁ নে নাই এতিয়া মোৰ পাঁচ মিনিট হ'বলৈ দুই মিনিট চল্লিছ ছেকেণ্ড বাকী আছে আৰু শুন ঘৰতসকলকে কৈ দিবি যে প্ৰিয়ম আহি আছে প্ৰমৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ অনুে গাড়ী চলাই গৈ আছিলে আৰু গাড়ীৰ সন্মুখতে এখন ফেন আহি ৰখিছিলে তেতিয়া আমি দেখিবলৈ পাইছোঁ অনুে খুব জোৰকৈ গাড়ীখন ৰখাই দিছিলে ছ' বন্ধু বান্ধৱীসকল আজি নিশা ন বজাত ৰং টিভিত আহিবলগীয়া পুৱতি তৰা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ছ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল লাইকেনৰ টিপি দিবলৈ একেবাৰে নাপাহৰিব